হিমন্তৰ দৰে লোক জন্মই হ'ব নালাগে। এনেকুৱা বোধহয় অসমত এনেকুৱা কি কয় ৰাজনীতিবিদ বোধহয় জন্মও হোৱা নাই আৰু ভৱিষ্যতেও মই নোহোৱাটো ভাল বুলিয়ে ভাবিছোঁ। কাৰণ অসমীয়া মানুহে ভৰি ধৰিলে বুজিব লাগিব, এইবোৰ চালোঁ মানুহ অঁ বোলে বৰখীয়া মানুহ দেউতাক হেৰি ভক্তিত কৰিছে, মোৰ আপত্তি নাই। সিদ্ধাৰ্থৰ কেতিয়া ভক্তিত ধৰিছিল নেকি? মহেন্দ্ৰ সিংহক কি ভক্তিত ধৰিছিল নেকি? সেইটো নহ'লে সিদ্ধাৰ্থৰ মানুহটো এডমিশ্যন নিদিলে তেওঁকতো বিজেপিত এডমিশ্যনেই নিদিয়ে। আকৌ তেওঁ লাঠু মাৰিব, আকৌ কালি দৰকাৰ হ'লে আকৌ ভৰিটো ধৰিব। নোপোৱাই পোৱালি পাইছে হিমন্তই ৰাজ বাজেটত। খালি মই নামটো ল'লোঁ, হেমন্ত বুলি ক'লোঁ, স্বৰ্গীয় মন্ত্ৰী মহোদয় বুলি নক'লোঁ, কথাটো ইমানেই। হেমন্ত কোৱা মানেটো যে মই অসন্মান কৰিছোঁ এইটোতো নহয়। তেওঁ একেবাৰে যিধৰণে কৈছে যে কেনেকৈ মন্ত্ৰী সন্মান কৰিব লাগে, সম্বন্ধন কৰিব লাগে আপুনি নাজানে, তাৰমানে বুজিব লাগে। এই নোপোৱাই কিবা এটা পালে যে ওপৰত যে উঠে সেইটোহে বুজালে। হিমন্ত সৰ্বজ্ঞ সৰ্বজ্ঞতা। শিক্ষকসকলে বুজি নাপায়, ইয়াততো কোনেও বুজি নাপায়, বুদ্ধিজীৱীও বুজি নাপায়, আমিও বুজি নাপাওঁ। এজনেই জ্ঞানী মানুহ আছে অসমত, সেইজনেই হ'ল হেমন্ত বিশ্ব শৰ্মা। জ্ঞানীয়েই হওক ডক্টৰতেই হওক ভাবিছোঁ, আৰু কোনেও ডক্টৰটো পোৱা নাই, কোনেও বুজি নাপায়। ইংলিছো জানে, অসমীয়াও জানে, এতিয়াও জানে। এদিনটো তেওঁ কোৰাণৰো গুণ গাইছিল। গগৈক ভয় কৰিব নালাগে হিমন্তই। তেওঁ কৈছে আমি মই কাকো ভয় নকৰোঁ। আৰু ভয়টো গগৈটো বাদ দিয়ক, সোণোৱালকো কেয়াৰ নকৰে, বৰাকো কেয়াৰ নকৰে, কইকাকো কেয়াৰ নকৰে, ভট্টাচাৰ্যকো। তেওঁ খালি অমিত শ্বাহক ভয় কৰে আৰু হেৰি কৰে, মোদী ডাঙৰীয়া। আকৌ সেইকেইজনো টেম্পৰীহে আকৌ। অকলেই চৰকাৰ গঠন কৰক আছোৱে, পাৰিলে মই খুব ভাল পাম। যদি কৰিব পাৰে আই উইল বি টু এ পেজ হেপ্পি, কিন্তু সেইটো মই সন্দেহ, সেইটোতো নোৱাৰে যিমানেই যি কওক। কাৰণ তেওঁলোকক মই দুখ নিদিওঁ, তেওঁলোকে এতিয়া হাৱাটো দেখি পেলাই ভাবিছে যে গোটেইখনে দিব। হয় আছে, মই বুলি কওঁ আছোৰ সমৰ্থক নহয়, কাৰ বিৰুদ্ধে যোৱা মানুহখিনি আহিছে। সোমবাৰৰ গগৈৰ সংবাদমেলৰ এয়াই সাৰমৰ্ম। আৰু বহু কথা হয়তো ক'বলৈ আছে প্ৰাক্তন মুখ্যমন্ত্ৰীৰ, সময়ত হয়তো সেয়াও ক'ব। ভিডিঅ' জাৰ্নেলিষ্ট কংকন বৰদলৈৰ সৈতে জোনজ্যোতি দত্ত বৰাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।